নমস্কাৰ। মাহেকীয়া হোৱাৰ সময়ত বহুতেই এনেকুৱা সমস্যাত ভুগি থাকে যে খুব বেছিকৈ ব্লিডিং হয়। এনেকুৱা বাৰু আপোনালোকৰ হয় নেকি যে 7 দিনতকৈও অধিক দিন আপোনালোকৰ ব্লিডিং হৈ আছে, বা এনেকুৱা হয় নেকি যে ব্লাড ক্লট গৈ আছে, খুব বেছিকৈ ব্লাড ক্লট যাবলৈ আৰম্ভ কৰিছে, বা আমাৰ ইমান বেছিকৈ ব্লিডিং হয় যে ঘণ্টাত আমি পেট সলাবলগীয়া হয়? এই সমস্যাবোৰক মেডিকেল টাৰ্মত মেনোৰেজিয়া বুলি কোৱা যায়। অৰ্থাৎ এই মেনোৰেজিয়া এটা প্ৰব্লেম হয় বা সমস্যা হয় আৰু ইয়াৰ পিছফালে বহুকেইটা কাৰণ লুকাই থাকিব পাৰে। আমি বহুতেই এই কথাবোৰ আওকাণ দি থাকোঁ বা মন নিদিওঁ, কিন্তু এনে কথাসমূহত আমি মন দিয়াটো অতি আৱশ্যকীয়। কিয় হয়, কেলে হয়, কি কি কাৰণত হয় আৰু ইয়াৰ ট্ৰিটমেণ্ট আছেনে নাই, বা ডক্টৰৰ পৰামৰ্শ ল'ব লাগে নে নালাগে, ঘৰুৱাভাৱে কি কৰিব লাগে, এই সকলোখিনিৰ বিষয়ে জনাটো আমাৰ সকলোৰে অধিকাৰ আৰু জানিবও লাগে। সেইবাবে আজিৰ এই ভিডিঅ'টোত হেভি ব্লিডিঙৰ বিষয়ে আমি কথা পাতিবলৈ বা আলোচনা কৰিবলৈ চেষ্টা কৰিম। এই সমস্যাটো কাৰ কাৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়? সকলো বয়সতে ই খেলিমেলি কৰিব পাৰে, কম বয়সতো দেখিব পাৰে বা বয়সতো বেছিকৈ দেখিব পাৰে। বেছিভাগ সময়তে মেনোপজৰ সময়ত এই সমস্যাটোৱে বেছিকৈ দিগদাৰ দিয়ে। এতিয়া প্ৰথমতে কথা পাতোঁ কাৰণকেইটাৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ যে কি কি বিভিন্ন কাৰণৰ বাবে এনেকুৱা হেভি ব্লিডিং হ'ব পাৰে। প্ৰথমটো যিটো সমস্যাৰ বাবে এনেকুৱা হেভি ব্লিডিং হ'ব পাৰে, সেইটো হৈছে আমাৰ হৰ্মনেল ইমবেলেঞ্চ। বিভিন্ন হৰ্মনেল ইমবেলেঞ্চ আমাৰ শৰীৰত থাকিব পাৰে, বিশেষকৈ এষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰনৰ হৰ্মনটো যদি ইমবেলেঞ্চ হৈ থাকে, তেনেহ'লে আমাৰ ইউটেৰাছৰ ভিতৰত যিটো লাইনিং গঠন হয়, সেই গঠনটো হওঁতে খেলিমেলি হয় আৰু তাৰ ফলতে মাহেকীয়া খুব বেছিকৈ হ'বলৈ আৰম্ভ কৰে। আৰু বিশেষকৈ এনেকুৱা হৰ্মনেল ইমবেলেঞ্চ কিছুমান ক্ষেত্ৰত বেছিকৈ দেখিবলৈ পোৱা যায়। যেনেকৈ যদি কোনোবা মহিলা বা মাইকী মানুহ PCOD বা PCOS প্ৰব্লেমত ভুগি আছে, কাৰোবাৰ যদি খুব বেছিকৈ ওজন বাঢ়িছে আৰু এক্সাৰচাইজ ৰেগুলাৰলি নকৰে, আৰু লগতে থাইৰয়ডৰ প্ৰব্লেম যদি আছে আৰু ইনচুলিন ৰেজিষ্টেঞ্চৰ প্ৰব্লেম যদি আছে, যিটো মই অলপ দিনৰ আগতে ভিডিঅ' বনাইছিলোঁ ইনচুলিন ৰেজিষ্টেঞ্চৰ বিষয়ে, এনেধৰণৰ সমস্যাবোৰ থাকিলে বিশেষকৈ এই হৰ্মনেল ইমবেলেঞ্চ হোৱা দেখিবলৈ পোৱা যায় আৰু যাৰ ফলত হেভি ব্লিডিং হোৱাও দেখিবলৈ পোৱা যায়। দ্বিতীয়টো কাৰণ আমাৰ ইউটেৰাইন পলিপছো হ'ব পাৰে। পলিপছ অৰ্থাৎ সৰু সৰু কিছুমান গ্ৰ'থ হয় আমাৰ ইউটেৰাছৰ ভিতৰৰ ৱালখনত, আৰু এই সৰু সৰু গ্ৰ'থবোৰকে পলিপছ বুলি কোৱা যায়। এই গ্ৰ'থসমূহ হ'লে আমাৰ হৰ্মনেল ইমবেলেঞ্চ পুনৰ এবাৰ হ'ব পাৰে, যাৰ ফলত হেভি ব্লিডিঙো হ'ব পাৰে। অকল পলিপছেই নহয়, লগতে কিছুমানৰ ফাইব্ৰইডছৰ প্ৰব্লেমো থাকে। ফাইব্ৰইডছ এটা নন কেঞ্চাৰাছ গ্ৰ'থ হয় যিটো আমাৰ ইউটেৰাছতে হয় আৰু এই গ্ৰ'থটোৰ ফলতো আপোনালোকৰ হেভি ব্লিডিং হ'ব পাৰে। আন এটা কাৰণ হৈছে আমাৰ বাৰ্থ কণ্ট্ৰলৰ বাবে আমি যদি ইণ্ট্ৰা ইউটেৰাইন ডিভাইচ লগাওঁ, যি বাৰ্থ কণ্ট্ৰল কৰিবৰ বাবে তেনেকুৱা IUD ব্যৱহাৰ কৰিলেও কিছুমানৰ হেভি ব্লিডিং দেখিবলৈ পোৱা যায়। ব্লাড ক্লটিঙৰ যদি প্ৰব্লেম থাকে, তেনে ক্ষেত্ৰতো এনেকুৱা হেভি ব্লিডিং দেখিবলৈ পোৱা যায়। আৰু আন এটা প্ৰব্লেম হৈছে এণ্ডোমায়'চিছ। এণ্ডোমায়'চিছৰ ক্ষেত্ৰতো আমাৰ ভিতৰৰ ইউটেৰাছৰ যিখন লাইনিং, সেইখনৰ খেলিমেলি হয়, ডাঠকৈ গ্ৰ'থ হৈ যায় আৰু ইউটেৰাছৰ মাছলছৰ লগত সমান হৈ পৰে, আৰু যাৰ ফলত এনেকুৱা ধৰণৰ দীঘলীয়াভাৱে ব্লিডিং বা হেভি ব্লিডিং হ'ব পাৰে। এইকেইটা সমস্যাৰ বাবে হেভি ব্লিডিং হোৱা চান্সেছ থাকে আৰু ইয়াক ডায়েগনচিছ কৰাটো অতি প্ৰয়োজনীয়। ডায়েগনচিছ কৰিবৰ বাবে আমি স্কেন কৰিব লাগে বা কেতিয়াবা ব্লাড টেষ্ট কিছুমান ডক্টৰে দিয়ে। এগৰাকী গাইনকলজিষ্টে আপোনালোকক সেই ক্ষেত্ৰত সহায় কৰিব পাৰিব, কি কি টেষ্ট কৰিব লাগে আৰু এনেকুৱা কিবা সমস্যা আছে নেকি তেওঁলোকে চাই পেলাই ক'ব পাৰিব। যদি সমস্যা থাকে, তাৰ ট্ৰিটমেণ্ট কৰাটো অতি আৱশ্যকীয়। ইয়াৰ চিমটমসমূহ কি হ'ব পাৰে? মই প্ৰথমতেই আৰম্ভণিতে কৈছিলোঁ যে 7 দিনতকৈ অধিক যদি ব্লিডিং হয়, ই এটা চিমটম হয়। তাৰোপৰি ক্লট যায়, বহুতৰে পিৰিয়ডছৰ সময়ত ব্লাড ক্লট যায়, কিন্তু খুব বেছিকৈ যদি যায় আৰু বহুত ডাঙৰ ডাঙৰ ক্লট যদি যায়, তেনে ক্ষেত্ৰতো হেভি ব্লিডিং হোৱাৰ লক্ষণ হিচাপে দেখা দিব পাৰে। আৰু লগতে যিসকলৰ হেভি ব্লিডিং দীঘলীয়াভাৱে হৈ থাকে, সেই মানুহগৰাকী এনিমিয়াটো ভুগিব পাৰে, যাৰ ফলত আমাৰ ছালসমূহ হেতা হেতা পৰি যায়, অৰ্থাৎ সতেজতা নাই হৈ যায়, যিটোক আমি পেল স্কিন বুলি কওঁ। আৰু পেল স্কিনৰ লগতে মানুহগৰাকী বহুত বেছি ভাগৰুৱা আৰু শ্বৰ্টনেছ অফ ব্ৰেথ, অৰ্থাৎ ফুপনিৰ দৰে হ'ব পাৰে। এনে লক্ষণসমূহে আমাক একচুৱেলি ৱাৰ্নিং দিয়ে আৰু সেইবাবে ডক্টৰৰ পৰামৰ্শ সেই সময়ত লোৱাটো আৱশ্যকীয়। এই সমস্যাখিনিৰ মেডিচিনছৰ প্ৰয়োজন হয় যদিও আমি ঘৰুৱাভাৱেও কেয়াৰ লোৱাটো আৱশ্যকীয়, কাৰণ এইখিনিয়ে আমাক বহুতখিনি বেলেগ বেলেগ সমস্যাৰ সৃষ্টি কৰিব পাৰে। ঘৰুৱাভাৱে কেনেধৰণে আপোনালোকে কেয়াৰ ল'ব? যেতিয়া আপোনালোকৰ খুব বেছিকৈ ব্লিডিং হয়, তেনে ক্ষেত্ৰত আপোনালোকৰ সাধাৰণতে পেটৰ বিষো বেছিকৈ দিগদাৰ দিব। আৰু যদি পেটৰ বিষে দিগদাৰ দিয়ে, তেনে ক্ষেত্ৰত হট ৱাটাৰ বেগ মাহেকীয়া হোৱাৰ সময়ত পেটৰ অংশত ল'বলৈ নাপাহৰিব। হট ৱাটাৰ বেগে আমাক দুটা সহায় কৰিব। প্ৰথমটো হৈছে ই আমাৰ ইউটেৰাছ আৰু ভিতৰৰ
মাংসপেশি ৰিলেক্স কৰিবলৈ সহায় কৰিব, যাৰ ফলত কণ্ট্ৰেকশ্যনটো খুব বেছিকৈ নহ'ব আৰু তেতিয়া আমাৰ ব্লিডিংটোও খুব বেছিকৈ নহ'ব। আৰু তাৰোপৰি ই লগতে ৰিলেক্স কৰাৰ ফলতে আমাৰ বিষটোও খুব বেছিকৈ নহয়। ব্লিডিংটো কণ্ট্ৰল কৰিবলৈ আৰু পেটৰ বিষটো কমাবৰ বাবে হট ৱাটাৰ বেগ এটা বহুত বেছি ভাল ট্ৰিটমেণ্ট হয় বা কেয়াৰ হয় ঘৰুৱাভাৱে ল'বৰ বাবে। যিসকলৰ হেভি ব্লিডিং হয় তেওঁলোকে ডায়েটৰ দ্বাৰাও ইয়াক কেয়াৰ ল'ব পাৰে, কাৰণ হেভি ব্লিডিঙৰ ক্ষেত্ৰত বেছিভাগ সময়তে এনিমিয়াৰ দৰে সমস্যাৰ সৃষ্টি হয় আৰু মানুহগৰাকী খুব বেছি ভাগৰুৱা হৈ পৰে, কাৰণ আইৰণ ডেফিচিয়েঞ্চিৰ ফলতে এনে সমস্যা দেখিবলৈ পোৱা যায়। আৰু ইয়াক ডায়েটৰ দ্বাৰা আমি বহুখিনি ভাল কৰিব পাৰোঁ বা ঠিক কৰি ৰাখিব পাৰোঁ। আইৰণযুক্ত খাদ্য আমি খাব লাগে, বিশেষকৈ সেউজীয়া শাক পাচলি, লগতে কলডিল, বিটৰুট, এইসমূহত ভৰপূৰ পৰিমাণে আইৰণ পোৱা যায়। সেইবাবে ডায়েটৰ ক্ষেত্ৰত বিশেষকৈ আইৰণযুক্ত খাদ্য খাবলৈ চেষ্টা কৰিব লাগে। আৰু এটা দৰকাৰী কথা যে আইৰণ অকল খালেই নহ'ব, সেই আইৰণ আমাৰ শৰীৰে এবজৰ্ভো কৰিব লাগিব বা গ্ৰহণো কৰিব লাগিব। গ্ৰহণ কৰিবৰ বাবে আপোনালোকে লগত যদি ভিটামিন চি খায় তেনেহ'লে যিখিনি আইৰণযুক্ত খাদ্য খালে সেইখিনি আমাৰ শৰীৰে অতি সহজতে গ্ৰহণ কৰিব পাৰে। সকলো টেঙাজাতীয় ফলতে ভিটামিন চি পোৱা যায়। কমলা টেঙা, মৌচুমী টেঙা, নেমু টেঙা, এই সকলোবোৰতে ভিটামিন চি ভৰপূৰ পৰিমাণে থাকে আৰু নিশ্চয় আপোনালোকে খাব পাৰে। 3 নম্বৰটো হৈছে আমাৰ হাৰ্বেল ৰিমেডিজ। হাৰ্বেল ৰিমেডিজৰ বিষয়ে আপোনালোকক ক'ম, কিন্তু তাৰ আগতে আৰু এটা দৰকাৰী কথা কৈ থওঁ যে মাহেকীয়া সময়ত যদি খুব বেছি হেভি ব্লিডিং হয় আমি বহুত অসুবিধাৰ সন্মুখীন হওঁ। বিশেষকৈ ৰাতিৰ সময়ত শোৱাৰ ক্ষেত্ৰত বহুত খেলিমেলি হয়, লিকেজ হয়, খুব বেছিকৈ হেভি ব্লিডিং হয় আৰু পেট সোনকালে সোনকালে সলাব যাব লাগে, যাৰ ফলত আমাৰ টোপনিও ক্ষতি হয়। আৰু লগতে দিনৰ ভাগতো হেভি ফ্ল' হ'লে আমি এনেকুৱা এটা পেড ল'ব লাগে যিটো পেডে আচলতে ভালদৰে এবজৰ্ভ কৰে। সকলো পেডে ভালদৰে এবজৰ্ভ নকৰে আৰু দীঘলীয়াভাৱে প্ৰটেকশ্যন নিদিয়ে, সেইবাবে ভাল এবজৰ্ভ কৰা এটা পেডৰ বিষয়ে মই আপোনালোকক ইয়াৰ ভিডিঅ' যোগেৰে আপোনালোকক কৈ থৈছোঁ। সেই পেডটো হৈছে আমাৰ এভাৰটিনৰ ৰিলেক্স নাইট আল্ট্ৰা পেড, আৰু এই পেডটো মই আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকৰ সুবিধাৰ বাবে। এইটো ৰাতিৰ কাৰণে বুলি লিখা আছে, হেভি ফ্ল'ৰ বাবে বহুত ভাল হয়, ৰাতিৰ বাবেও বহুত ভাল হয়। আৰু কিহৰ কাৰণে ৰাতি আচলতে ইয়াক লাভ হয় এইটো ব্যৱহাৰ কৰিলে সেইটো মই কৈ থৈছোঁ। সেইটো হৈছে যে ইয়াৰ যিটো টপ লেয়াৰ হয় সেইটো যথেষ্ট ছফ্ট হয়, আৰু তাৰোপৰি ই ডাবল ফ্লেপ আছে, দুখন ফ্লেপ হৈ আছে, অৰ্থাৎ ই ডাবল লেয়াৰ হৈ আছে যাৰ ফলত ই লিকেজ নকৰে, আৰু লগতে ইয়াত গোন্ধও নাই আৰু লিকেজ প্ৰুফ বুলিও লিখা আছে। এক্সট্ৰা দীঘল হয় আৰু লগতে ই বহলো হয়, আৰু তাৰ ফলতে ৰাতি যেতিয়া ইফাল সিফাল কাটি হৈ থাকোঁ ইয়াক ডিছপ্লেচ হোৱাৰ পৰাও আমি বাচি থাকোঁ, আৰু লগতে ই ফুল কাভাৰেজ দিয়ে বাবেও আমাৰ সুবিধা হয়। আৰু লগতে ই এবজৰ্ভ ভালদৰে কৰে, কিন্তু এবজৰ্ভ ভালদৰে কৰিলেও ই খুব বেছি শকত নহয়, ই পাতল হয়, সেইবাবে আমাৰ ব্যৱহাৰ কৰিবলৈ কমফৰ্টেবল হয়। মই পুনৰ এবাৰ আপোনালোকক দেখুৱাই দিছোঁ, এইটো হয় এভাৰটিনৰ পেডটো, আৰু এই পেকেটটোৰ ভিতৰত আপোনালোকে এটা ৰোল অনো পাব যিটো হৈছে পেটৰ বিষত ব্যৱহাৰ কৰিব পৰা মেনচুৰেল ক্ৰেম্পৰ বাবে ৰোল অন পায়, আৰু তাৰোপৰি পেডকেইটাও পায়। আৰু পেডটো মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা হয় যাতে আপোনালোকৰ এটা আইডিয়া হয়, যদি ভাল পায় তেতিয়া কিনিব পাৰিব। এনেকুৱা হয় পেডখন, মই খুলি দেখুৱাই দিছোঁ কিমান দীঘল হয় আৰু বহল হয় আৰু ছফ্টো হয়, দেখিলে আপোনালোকে গম পাব, মই ফিল কৰি গম পাইছোঁ ইমান দীঘলো হয় আৰু এইটো যথেষ্ট বহলো হয়, সেইবাবে ৰাতিৰ বাবে ই বহুত ভাল হয়। আৰু ইয়াৰ দুখন ফ্লেপ থকাৰ বাবে ই ভালদৰে এবজৰ্ভো কৰে, গোন্ধও নাই এই পেডটোৰ আৰু সেইবাবে ছেফো হয়। অকল এয়াই নহয়, আমি পেড কিনোতে কিছুমান কেমিকেলছৰ ওপৰতো গুৰুত্ব দিব লাগে যাতে হাৰ্মফুল কেমিকেলছ তাত নাথাকে। এই পেডটোত তেনেধৰণৰ মেনশ্যন আছে, সেইবাবে আপোনালোকক মই জনাইছোঁ যে নো ব্লিচিং বুলি লিখা আছে, অৰ্থাৎ ব্লিচিং মেটেৰিয়েল ইয়াত নাই, নো ইংকছ, নো লেটেক্স, নো ক্লৰিন, আৰু এনেধৰণৰ কোনো হাৰ্মফুল প্ৰডাক্ট নথকাৰ বাবে ই ছেফো হয় আৰু লগতে ইয়াক ব্যৱহাৰ কৰিবলৈও সহজ হয় আৰু এবজৰ্ভো ভালদৰে কৰে, ৰাতিৰ বাবে নিশ্চয় আপোনালোকে ভাল পাব। এতিয়া যাওঁ মই হাৰ্বেল ৰিমেডিজলৈ। আমি সকলোৱে জানো যে আমাৰ সকলো বেমাৰে অলপ হ'লেও সৰু সুৰা মেডিচিন আমাৰ পাকঘৰতে পোৱা যায়, আৰু এই মাহেকীয়া হোৱাৰ সময়তো ব্লিডিং খুব বেছিকৈ হোৱাৰ ফলতে আমাৰ পেটৰ বিষ হয়, ভাগৰুৱা ভাব লাগে আৰু গাবোৰ খুব বেয়া লাগে, ইনফ্লামেশ্যন বাঢ়ি যায়, তাৰ ফলতে আমাৰ শৰীৰটো বহুত বেছি দুৰ্বল ফিল হয়, আৰু সেইবাবে আমি পাকঘৰত পোৱা তেনেই সহজ বস্তু কেইটামান আমি ব্যৱহাৰ কৰিব পাৰোঁ, বিশেষকৈ পেটৰ বিষ হ'লে আৰু হেভি ব্লিডিঙৰ বাবে ই ভাল হয়। প্ৰথমটো হৈছে আমাৰ আদা, দ্বিতীয়টো হৈছে আমাৰ কেঁচা হালধি, আৰু তৃতীয়টো হৈছে আমাৰ ডালচেনি। এই 3টা বস্তুৱেই প্ৰকৃততে আমি ব্যৱহাৰ কৰিলে আমাৰ মাহেকীয়া হোৱাৰ সময়ত পেটৰ বিষৰ পৰা বহু ক্ষেত্ৰতে ভাল পাব আৰু লাভ পাব। আৰু অকল পেটৰ বিষেই নহয়, এই হাৰ্বসমূহে আমাৰ শৰীৰটো ইনফ্লামেশ্যনৰ পৰাও বচাব, এণ্টি ইনফ্লামেটৰী হিচাপেও কাম কৰিব আৰু আমাক
ফ্ৰেছনেছ ফিল হ'ব। আৰু এই তিনিটা বস্তু যদি ব্যৱহাৰ কৰিব বিচাৰিছে তেনেই সহজতে আপোনালোকে চাহ বনাই খাব পাৰে। আৰু সেইকেইদিনত ৰেগুলাৰ আপোনালোকে আদা বা হালধি, কেঁচা হালধি পালে বেছি ভাল হয়, বা ডালচেনি চাহত দি পেলাই ব্যৱহাৰ কৰি চাবচোন, নিশ্চয় গাটো ভাল লাগিব। এনেধৰণে ঘৰুৱাভাৱে আমি কেয়াৰ ল'ব পাৰোঁ নিশ্চয়, কিন্তু মেডিচিনৰ অল্টাৰনেটিভ হিচাপে নহয়। খুব বেছিকৈ ব্লিডিং হ'লে আপোনালোকৰ শৰীৰত অপকাৰ কৰিব পাৰে, আৰু সেই অপকাৰখিনিৰ পৰা বাচিবৰ বাবে ডক্টৰৰ পৰামৰ্শ লোৱাটো দৰকাৰী। আৰু ডক্টৰৰ পৰামৰ্শ ল'লেহে আপোনালোকৰ ভালদৰে ডায়েগনচিছ হ'ব যে কিহৰ কাৰণে হৈছে। আৰু যদি আমি কেতিয়াবা ইয়াক আওকাণ কৰি থাকোঁ, ব্লিডিং হৈ থাকে এনেধৰণে, তেনেধৰণে আমি ভাবি থাকিলে আমাৰ কিছুমান বেমাৰ প্ৰকৃততে গম নাপাম, অৰ্থাৎ ফাইব্ৰইডছ বা PCOD, PCOS বহু লোকে নজনাকেই এনেধৰণে অপকাৰ কৰি থাকে। এই চিম্পটমটো দেখিলে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু তেনেধৰণে ডায়েগনচিছ কৰিলেও সেই প্ৰব্লেমসমূহ ধৰা পৰিব। আশা কৰোঁ ভিডিঅ'টোৱে বহুতখিনি ইনফৰ্মেশ্যন আপোনালোকক দিলে। এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' হয়, আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিলোঁ, কাৰণ বহুতে এই ইনফৰ্মেশ্যনখিনি নাজানিব পাৰে। আৰু সেইবাবে আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ ক'লোঁ যাতে সকলোৱে ইয়াৰ পৰা লাভৱান হয়। আৰু আপোনালোকে যদি এভাৰটিনৰ চেনিটেৰী নেপকিনটো কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মই আপোনালোকৰ সুবিধাৰ বাবে লিংকটো দি দিম, আপোনালোকে তাৰ দ্বাৰাই কিনিব পাৰিব। নতুন এটা ভিডিঅ' যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।